Hello friends, welcome to Gitanjali Kitchen and Vlogs. আজি মই অতি সহজতে আৰু খুব কম সময়তে বনাব পৰা তিনিবিধ পকৰি ৰেচিপি লৈ আহিছো। আহকচোন ভিডিঅটোৰ মাজলৈ যাওঁ। প্ৰথমতে বনাবলৈ লৈছো ফুলকবিৰ পকৰি আৰু তাৰ বাবে কেটুকুৰামান ফুলকবি মই ভালদৰে ধুই লৈছো। আৰু ফুলকবি যদি আমি এনেদৰে সৰু সৰুকৈ কাটি গোটে গোটে পকৰি বনাওঁ তেতিয়াহ'লে সিজাবলৈ অলপ বেছি সময় লাগে। সেইবাবে মই এতিয়া প্ৰথমতে ফুলকবিখিনি এখন ৰোকনিত এনেদৰে ৰুকি লৈছোঁ আৰু তেতিয়া পকৰিকেইটা বনাবলৈ খুবেই সহজ হয় আৰু খাবলৈ খুবেই সোৱাদ লগা হয়। গোটেইকেইটুকুৰা ফুলকবি মই একেধৰণে ৰোকনিখনত ৰুকি লৈছোঁ। এইবাৰ যিহেতু খুবেই ঠাণ্ডা পৰিছে গতিকে পকৰি খোৱা দিন আৰু এইখিনি ৰুকি মোৰ হৈ গৈছে। এতিয়া ইয়াতে মই সৰুকৈ কুটি লোৱা পিঁয়াজপাত মিহলাই দিছোঁ। সৰু সৰুকৈ কুটি লোৱা অলপ ধনিয়া দিছোঁ। এয়া আন্দাজ মতে নিমখ দিছোঁ। নিমখ আপোনালোকে নিজৰ জোখমতে দিব। ইয়াতে আধা চামচ জিৰা গুড়ি দি দিছোঁ। আধা চামচ গৰম মছলা দি দিছোঁ। সৰুকৈ কুটি লোৱা এটা কেঁচা জলকীয়া দিছোঁ। জলকীয়া মই বেছিকৈ দিয়া নাই, আপোনালোকে যদি বেছিকৈ খায় তেতিয়াহ'লে বেছিকৈ দিব। এয়া অকণমান বেকিং চ'ডা দিছোঁ আৰু গোটেইখিনি প্ৰথমতে ভালদৰে এনেদৰে মিহলাই লৈছোঁ। এতিয়া ইয়াত মই প্ৰথমতে এচামুচ ময়দা, এয়া দুচামুচ দিছোঁ, তিনি চামুচ। আপোনালোকে আপোনালোকৰ জোখ অনুপাতে ময়দাটো দি ল'ব যাতে পকৰিৰ বাইণ্ডিংটো ভাল হয় সেইমতে। এতিয়া গোটেইখিনি হাতেৰে মই এনেদৰে মিহলাই দিছোঁ। এয়া মই হাতেৰে বাইণ্ডিং কৰি চাইছোঁ, একদম ধুনীয়া বাইণ্ডিং হৈছে। আৰু মই ইয়াত ময়দা আৰু মিহলাই নিদিওঁ। আপোনালোকৰ যদি এনেদৰে মুঠিটো নহয় তেনেহ'লে আৰু অলপ ময়দা মিহলি কৰি ল'ব। এতিয়া কেৰাহী এখনত মই তেল গৰম হ'বৰ বাবে দিছোঁ। মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। তেলখিনি গৰম হৈ গৈছে, এতিয়া মই এটা এটাকৈ পকৰিখিনি দি যাম। জুইটো মিডিয়ামত ৰাখিব। গোটেইখিনি পকৰি মই দি দিছোঁ। আৰু এতিয়া গোটেইখিনি পকৰি মই ভাজি ল'ম। কম জুইত লাহে লাহে লৰাই লৰাই পকৰিকেইটা ভাজি ল'ব। এইখিনি পকৰি প্ৰায় হৈ গৈছে। এয়া আমাৰ ফুলকবি পকৰি ৰেডি হৈ গ'ল। এতিয়া বনাম মই কেঁচা আলু পকোৰা। তাৰ বাবে এটা আলু ভালদৰে বাকলি গুচাই ধুই লৈছোঁ আৰু ফুলকবিখিনি ৰোকাৰ দৰে মই কেঁচা আলুটো এতিয়া এখন ৰোকনিৰ সহায়ত মই এনেদৰে ৰুকি লৈছোঁ। মই এটা আলু দিছোঁ যিহেতু পকৰি মই কমকৈ বনাইছোঁ। আৰু আপোনালোকে যদি বেছিকৈ বনাওঁ ভাবে তেতিয়াহ'লে আলু সৰুকৈ ল'ব আৰু ৰোকনিত এনেদৰে ৰুকি ল'ব। এইখিনি ৰুকি হৈ গ'ল। এতিয়া মই অলপ পানীত এচামুচ নিমখ দি এইখিনি 5 মিনিট তিয়াই ৰাখি ইয়াক চেপি লৈছোঁ আৰু অকণো পানী নথকাকৈ আলুখিনি চেপি ল'ব। এইখিনি চেপি ল'লোঁ মই। এতিয়া ইয়াতে ধনিয়া অলপ মিহলাই দিছোঁ, কুটি লোৱা ধনিয়া। পিঁয়াজপাত অকণমান মিহলাই দিছোঁ। এতিয়া যিহেতু পিঁয়াজপাত যথেষ্ট বজাৰত পোৱা যায়, ইয়াতে কেইটামান কালজিৰা দি দিছোঁ। শুকান জলকীয়া সৰু সৰুকৈ কুটি দি দিছোঁ। আপোনালোকে কেঁচা জলকীয়াও দিওঁ বুলিলেও পাৰে।
আৰু 2 চামচ জোখৰ কৰ্ণফ্লৰ দি দিছোঁ। প্ৰথমতে গোটেইখিনি এতিয়া মই কৰ্ণফ্লৰ লগত সানি লৈছোঁ। নিমখ দিব পাহৰি গৈছিলোঁ, এয়া এতিয়া জোখমতে মই নিমখটো দি দিছোঁ। এতিয়া ইয়াতে বেকিং চ'ডা অকণমান দি দিছোঁ। বেকিং চ'ডা দিলে পকৰিটো ধুনীয়াকৈ ফুলে, আৰু একেধৰণে ফুলকবি পকৰি দিয়া ধৰণে মই ইয়াত আধা চামুচ গৰম মছলা আৰু আধা চামুচ জিৰা গুড়ি মিহলাই দিছোঁ। আপোনালোকে আপোনালোকৰ মন পচন্দৰ যিকোনো ধৰণৰ মছলাই ইয়াত ব্যৱহাৰ কৰিব পাৰে। এতিয়া একেধৰণে আকৌ বাইণ্ডিংটো চাইছোঁ, এয়া লাডু নিচিনা হৈ গৈছে। এতিয়া এইখিনি পকৰি ভাজিবৰ বাবে ৰেডি হৈ গ'ল। তেলখিনি গৰম হৈ গৈছে, এতিয়া ইয়াতে মই কেঁচা আলু পকৰিখিনি এটা এটাকৈ ভাজি ল'ম। গোটেইখিনি পকৰি মই একেবাৰতে তেলত দি দিছোঁ। এয়া পকৰি, কেঁচা আলু পকৰি ৰেডি হৈ গ'ল। এতিয়া এটা বইল কৰা আলু লৈছোঁ আৰু ভালদৰে হাতেৰে মই এয়া আলুটো পিটিকি ভাঙি লৈছোঁ। গোটা নথকাকৈ ভাঙি ল'ব আলুটো। আৰু ইয়াতে এতিয়া অকণমান কুটি লোৱা বন্ধাকবি দি দিছোঁ, পিঁয়াজ কুটা দিছোঁ, পিঁয়াজ পাত আৰু কুটি ৰখা ধনিয়াখিনি দি দিছোঁ। জোখমতে নিমখ দি দিছোঁ। বেকিং চ'ডা অকণমান দিছোঁ আৰু অকণমান শুকান জলকীয়া কুটা আছিলে সেইখিনি দি দিলোঁ আৰু আধা চামুচ গৰম মছলা, আধা চামুচ জিৰা গুড়ি দি দিছোঁ। আৰু ইয়াত মই বেচন দিছোঁ। প্ৰথমতে 2 চামুচ দিলোঁ আৰু এতিয়া এয়া আধা চামুচ দি দিছোঁ। আচলতে আলুখিনি বা পাচলিখিনিৰ সৈতে যিমানটো জোখ লোৱা যায় সেইমতে বেচন দিব লাগে। আৰু অলপ শুকান যেন পোৱা দেখি মই অকণমান পানী ছটিয়াই ল'লোঁ আৰু এতিয়া এটা এনেকৈ মুঠি মাৰি চাইছোঁ, এয়া পকৰি ভাজিবৰ বাবে ৰেডি হৈ গৈছে। এতিয়া একেধৰণে মই পকৰিখিনি ভাজি লৈছোঁ আৰু এইটো পকৰি মই অলপ গোল গোল কৰি ভাজিছোঁ। এয়া কম জুইত লাহে লাহে লৰাই লৰাই সিজোৱা আলু দি বনোৱা বন্ধাকবি পকৰি ইয়াৰ ৰেডি হৈ গৈছে। এয়া 3বিধ পকৰি ৰেডি হৈ গ'ল আৰু খাবৰ বাবে আমি চচৰ লগত এনেদৰে সজাই লৈছোঁ। এয়া প্ৰথমবিধ হৈছে ফুলকবি পকৰি, দ্বিতীয়বিধ কেঁচা আলু পকৰি আৰু তৃতীয়বিধ হৈছে সিজোৱা আলুৰ লগত বন্ধাকবি দি বেচনৰ সৈতে বনোৱা পকৰি। সকলোৱে নিশ্চয় এবাৰ ঘৰত বনাব বুলি আশা ৰাখিলোঁ আৰু আজিলৈ আহিছোঁ। নতুন এটা ভিডিঅ'লৈ পুনৰ লগ হ'ম।